নমস্কার প্রিয় দর্শক, মই অংকুৰী আপোনালোক সকলোকে স্বাগতম জানাইছো। দুগৰাকী অসমীয়া যুৱকে মাছৰ ব্যৱসায় কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। কেৱল মাছৰ ব্যৱসায় নহয়, তেওঁলোকে বিভিন্ন খাদ্যও তেওঁলোকে ইয়াতে বিক্ৰী কৰে। আপোনালোকক জনাম, বহু সাগৰীয় খাদ্য তেওঁলোকে বিক্ৰী কৰে, মাংস বিক্ৰী কৰে, কণী, তেনেদৰে বিভিন্ন খাদ্য সামগ্ৰী তেওঁলোকে বিক্ৰী কৰে, সেইখিনি কথা জনাম। কিন্তু প্ৰথমতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ যিখন দোকানত মই উপস্থিত আছোঁ। পিছফালে আপোনালোকে দেখিব দুটা পুখুৰী, দোকানখনৰ ভিতৰতে দুটা পুখুৰী। একেবাৰে ইণ্টাৰেষ্টিং কথা, এই পুখুৰীটোত মাছ জীয়াই ৰাখে। আপুনি যোনটো মাছ আপোনাৰ পছন্দ হয় সেই মাছটো আপুনি লৈ পেলাই ইয়াতে আপুনি ক্ৰয় কৰি লৈ যাব পাৰে। প্ৰথমতে আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ, মোৰ সৈতে চক্ৰ অধিকাৰী আছে। আপোনাৰ প্ৰথমতে পৰিচয়টো জানিম, আপোনাৰ নাম আৰু আপোনাৰ যোনজন বন্ধু নিশ্চয় দুগৰাকী আৰম্ভ কৰিছে, নামকেইটা মই প্ৰথমে জানিম। হয়, নমস্কাৰ আৰু বহুত ধন্যবাদ তুমি অহাৰ কাৰণে। মোৰ নামটো ঋষিকেশ কলিতা আৰু মোৰ পাৰ্টনাৰজনৰ নাম হ'ল ধ্ৰুৱজ্যোতি কাকতি। চ' আমি দুয়োজনে লগ লাগি একচুৱেলি আমি কৰ্মৰত আছিলোঁ, বাহিৰত কাম কৰিছিলোঁ, অসমৰ বাহিৰত বিভিন্ন জেগাত আছিলোঁ। কিন্তু ক'ভিডৰ পিছত আমি ঘৰলৈ ঘূৰি আহিলোঁ আৰু এইটো আৰম্ভ কৰিলোঁ। চ' আমাৰ আজি 2.5 বছৰ হ'ল। 2022ৰ 1st March আমি এইটো লঞ্চ কৰিছিলোঁ। চ' এইটো ব্ৰেণ্ডটোৰ নাম হৈছে আমাৰ মীনবাৰী। চ' মীনবাৰী হৈছে এটা নন ভেজ মাৰ্ট। নন ভেজৰ ক্ষেত্ৰত তেনেকুৱা কোনো মাৰ্ট নাছিলে অসমত। হয়, অসমৰ বাহিৰত কিছুমান জেগাত আছে কিন্তু অসমত নাই। মানে অসমত প্ৰথম আপোনালোকে? আমিয়ে প্ৰথম। হয়, নন ভেজ মাৰ্টৰ কনচেপ্টটো আমি আনিছো প্ৰথম অসমত। চ' নন ভেজ মাৰ্ট হৈছে আমিষ খাদ্য, আপুনি যি আমিষ খাদ্য লাগে আপুনি চবেই পাব। চ' মাছৰ পৰা আৰম্ভ কৰি লোকেল মাছৰ পৰা মাংস, আপোনাৰ সাগৰীয় মাছ, কণী, আচাৰ, গোটেইখিনি নন ভেজত আপুনি যি মাছ আপুনি নাম কয় সেই মাছ আমি গোটেইখিনি এটা এটাকে আমি দৰ্শকসকলক দেখুৱাই যাওঁ। প্ৰথমতে আমি পুখুৰীলৈ যাওঁ। দুটা পুখুৰী আপোনালোকে ডাঙৰ ডাঙৰ পুখুৰী ইয়াত ৰাখিছে দোকানৰ ভিতৰত, এইটো কনচেপ্ট কেনেকৈ আহিলে ইয়াতে? চাওক, এইটো একচুৱেলি বায়'ফ্লগ বুলি কয়, আৰু এটা টাৰ্ম এটা আছে, এইটো ক্ৰেছ বুলিও কয়, মানে ৰিচাৰ্কুলেটিং একুৱাকালচাৰ ছিষ্টেম। মানে কি হয়, আমাৰ এই যি দুটা টেংক বনাইছোঁ এইটো পানীখিনি ৰিচাৰ্কুলেট হয়। মানে এতিয়া চাওক, এতিয়া গুৱাহাটীটো পানীৰ নাটনি আৰু এইবিলাক হৈছে ইমান ডাঙৰ ডাঙৰ মানে টেংক হয়, 16,000-17,000 লিটাৰ ৱাটাৰ কেপাচিটিৰ টেংক হয়। চ' আপুনি পানীখিনি আৰু মাছ যেতিয়া আমি ইয়াতে থওঁ, মাছটো মানে তুমি দুদিন থ'লেই পানীটো লেতেৰা কৰি দিয়ে। আমাৰ এটা ছিষ্টেম এটা আছে, পিছফালে আমাৰ মেচিন এটা আছে। চ' গোটেই পানীখিনি মানে বেয়া পানীখিনি আমি উলিয়াই দি চাফা কৰি পেলাই আৰু নতুন পানী সোমাই ইয়াতে। আৰু আমি এই দুটা টেংকি, এইটো দুটা টেংক আমি ব্যৱহাৰ কৰোঁ। এটাত যদি মাছটো শেষ হৈ যায় আমি ছেকেণ্ডটোত মানে মাছখিনি লওঁ। চ' তেনেকৈ এইটো অল্টাৰনেট, এতিয়া আজি এইটো টেংকত আছে। চ' গধূলি এটা শ্লট আহিব, গধূলি সেইটো টেংকত আমাৰ ফিলআপ হ'ব। আপোনাৰ ইয়াতে কি কি মাছ আছে এতিয়া? আমাৰ লগত এট দিছ মোমেণ্ট আছে ৰৌ হ'ব ইয়াতে, ৰৌ, ভকুৱা, কমন কাৰ্প আৰু গ্ৰাছ কাৰ্প, আৰু শিঙি আছে। ৰাতিপুৱা আৰি বৰালি আহিছিলে, এইটো শেষ হৈ গ'ল। শিলঘৰীয়া আছিলে, ৰাতিপুৱা এইটো শেষ হৈ গ'ল। মানে আমাৰ মেইন টাইমটো হ'ল আপোনাৰ ৰাতিপুৱা মাছ কিনাৰ একদম মানে উপযুক্ত আমাৰ টাইম হ'ল ৰাতিপুৱা আপোনাৰ 8টা বজাৰ পৰা 11টা বজালৈকে। তাৰপিছত আমাৰ মাছ শেষ হৈ যায় আৰু গধূলি আহে, গধূলি অলপ কমকৈ আহে, আৰু গধূলি আপোনাৰ 6টা বজাৰ পৰা 9টামান বজালৈকে হয়। চ' এভৰিডে মাছ এতিয়া চাওক অলপ এভেইলেবিলিটিৰ ওপৰতো ডিপেণ্ড কৰিব। এতিয়া কিছুমান মাছ কেতিয়াবা পোৱা নাযায়ো, বাট আমি চেষ্টা কৰোঁ মানে মেক্সিমাম লোকেল মাছ আমি ৰখাৰ কাৰণে চেষ্টা কৰোঁ। এতিয়া আমাৰ লগত মই ক'লোঁ ৰৌ আছে, ভকুৱা, কমন কাৰ্প, গ্ৰাছ কাৰ্প আছে, শিঙি আছে, আৰু ৰাতিপুৱা আৰি আছিলে, বৰালি আছিলে, সেইটো শেষ হৈ গ'ল, আৰু কালি আহিব। চ' তেনেকুৱা হয়। এতিয়া আমি মাছ দেখুৱালোঁ দৰ্শকসকলক, আপোনালোকে পুখুৰীত খুব সুন্দৰকৈ ৰাখিছে, নতুন এটা কনচেপ্ট অসমত প্ৰথমবাৰৰ বাবে দেখিছোঁ, হয়তো প্ৰতিগৰাকী দৰ্শকে প্ৰথমবাৰৰ বাবে এনেদৰে দেখিছে। দুগৰাকী অসমীয়া যুৱক খুব সুন্দৰকৈ আগবাঢ়ি আহিছে এনেদৰে। এতিয়া আমি চি ফুডলৈ যাম। চি ফুড কি কি পায়, ভেৰাইটি কেনেধৰণৰ, আমি দৰ্শকসকলক দেখুৱাবলৈ। প্ৰথম কথা, আমাৰ চি ফুডখিনি আহে উৰিষ্যাৰ পাৰাদ্বীপ বুলি জেগা এটা আছে, পাৰাদ্বীপ, আৰু সেইফালে ৱেষ্ট বেংগলৰ দীঘাৰ পৰা আহে। চ' আমাৰ মোটামুটি আপোনাৰ এগেইন কেতিয়াবা এভেইলেবিলিটি নাথাকে, বাট তথাপিও আমাৰ মোটামুটি আপোনাৰ 12-15 প্ৰকাৰৰ সাগৰীয় মাছ থাকে। মই এটা এটাকৈ দেখাই দিছোঁ। হয়, এইটো হৈছে লবষ্টাৰ, এইটো লবষ্টাৰ হয়, এইটো আমাৰ লগত থাকে, এভেইলেবল, সদায় এভেইলেবল থাকে। তাৰপিছত পমফ্ৰেট থাকে, পমফ্ৰেট আমাৰ লগত এনিটাইম এভেইলেবল, যেতিয়াই হয় তেতিয়া পাব পমফ্ৰেট। তাৰপিছত 3 নম্বৰ, এইটো টুনা, একদম এক মানে প্ৰিমিয়াম কোৱালিটি টুনা হয়, জাপানৰ পৰা ইম্পৰ্ট কৰা হৈছে, এইটো জাপানৰ পৰা আহিছে, এইটো জাপানিজ টুনা। এইটো হোল ক্ৰেব হয়, যেনেকৈ আমাৰ কেঁকোৰা থাকে, কিন্তু এইটো সাগৰীয় কেঁকোৰা, এইটো সাগৰত মানে প্ৰডাকশ্যন হয়।
তারপর আছে আপনার প্রণ আছে, বিভিন্ন ধরনের প্রণ আছে, আগরের প্রণ আছে, বিভিন্ন ধরনের বিভিন্ন সাইজ আছে, মানে আমার লগত মানে চারি পাঁচটা মান ভ্যারাইটি থাকে। আর কোনো সালমান আছে, নরওয়েজিয়ান সালমান, এটা নরওয়ের পর ইম্পোর্ট করেছি, নরওয়ের পর আইছে, সো অলপ এক্সপেন্সিভ হয়, 3500 রুপিস কেজি আমি এটা সেল করো। আর এটা একটা ফিলে হয়, তো এক কেজি 300 গ্রাম মান আছে, 1.3 মান হব, বাট কোনোবাই মানে জাস্ট মই কাস্টমারের গেট আছে জানাই দিছি, যদি কোনোবা অল্প কমকেও লাগে আমি কাটি পেলে আমি সেল করো, যেহেতু প্রোডাক্ট এক্সপেন্সিভ হয়, 3500 রুপিস কেজি সো কোয়াইট এক্সপেন্সিভ, সো কোনোবা কমকে লাগিলে আমি দিব পারি এটা কাটি। তারপর এইটো আপনার অক্টোপাস দেখালো, অক্টোপাস আছে, সো এটি একটা আমার খুব সেল হওয়া প্রোডাক্ট, একটা অক্টোপাস। তারপর এই স্কুইড হয়, স্কুইড আছে, এই এই হচ্ছে কেকরার মাংস বোনলেস, এই ক্র্যাবস্টিক বলে কয়, ক্র্যাবস্টিক হয়, এই অক্টোপাস, এই মানে এই ফ্রোজেন আসলে এই হয় অক্টোপাস, সো এই মানে অল্পমান পানি তিয়াই দিয়ার পিছত মানে থ করার পিছত এই এনেকা হয়। যিসকলে সি ফুড খাই ভাল পায়, একদম একদম একদম, আমি আৰু দেখিছো আপোনাৰ চিকেন তো গম পালো, চিকেন আপোনালোকে ইয়াতে বিক্রি করে, আৰু আপোনালোকৰ ইয়াতে আচাৰ দেখিছো, পনীৰ দেখিছো, আচাৰ কি কি প্ৰকাৰৰ আছে? আচাৰ আমাৰ ভেজ আৰু নন ভেজ এইবিলাক সব আমি বনোৱা হয়, আমাৰ নিজৰ প্ৰডাকচন হয়। আমাৰ এতিয়া ভেজ আচাৰৰ ভিতৰত এটো হ'ব বেম্বো শুট এণ্ড ঘোষ চিলি হয়, তাৰপিছত অকল ঘোষ চিলি হ'ব, জলফাই হ'ব, আম হ'ব, কোনোবাক যদি প্লেইন মানে খৰিচা লাগে বেম্বো শুট এটো আছে আমাৰ লগত, আমি নিজে বনোৱা এইবিলাক হয়, বেম্বো শুট হয়, আমর আচার আছে, তারপর নন ভেজর আচার আমার আছে, পোর্ক বেম্বো শুট, চিকেন বেম্বো শুট আছে, কিং আপনার বাসা ফিশ পিকল আছে, চিকেন বিরিয়ানি পিকল আছে, তারপর পোর্ক উইথ তিল আছে, পোর্ক উইথ তিল, প্লেইন চিকেন পিকল আছে, এই মাংসর আচার, চিকেনের আচার এই হয়। আর যদি মানে বেচেলার হয় কোনোবা যদি কম লাগে সি মানে সি ফিশ, এই কেনত পাওয়া যায়, এই অল্প দামটাও কম হয়, 29 ব্র্যান্ড, সো এইটাও লোক পড়ে, পনি আছে, বিভিন্ন ধরনের পনি পাব, বিভিন্ন ধরনের পনি, মশলা আছে, কি কি প্রকার মশলা আছে? মশলা এইবিলাক মেরিনেশন রাব হয়, মানে আপনি চিকেন তো বা মাছ তো বনার আগতে মিক্স করে লই মেরিনেট করে কিছু সময় হাফ এন আওয়ার মান থই দিলে তারপর বনালে খুব ধুনিয়া টেস্ট হয়, তাতে গোটে মশলাখিনি আছে, তাতে সল্টর পর আরম্ভ গোটে মশলাখিনি মানে মিক্সড হয়, সো মাছর কারণে আছে আপনার, সাগরীয় মাছর কারণে আছে, আর মাংসর কারণে আছে, আর সেটা গাহরি মশলা হয়, গাহরি মশলা আছে, আর কণী, আর মাংসর ভিতর ব্রয়লার চিকেন আছে, লোকাল চিকেন আছে, ডাক আছে, হাঁহ আছে, মাটন আছে, সো গোটেইখিনি আর ব্রয়লার চিকেন, লোকাল চিকেন, ডাক, মাটন, মাংস হয়ে গেল, মাছর কথা তো মানে কলো, সাগরীয় মাছ দেখালো, কণী দেখালো, আচার দেখাল, আর আমার লগত রাইসও আছে, এটা আর অল্প ঠান্ডা পড়লে আর আসব বড়ো, এই রেড বাও রাইস হয়, আমি নিজেই প্রোডাকশন করা, নিজেই হেৰি করা, বড়া চাউল আছে। সো আমার এড্রেসটা হল আপনার হাউকুচি তিনিআলি, এই লখরা সাইডের পর আহিলে জাস্ট 1 কিলোমিটার স্ট্রেট আহিলে হল হাউকুচি তিনিআলি, আর এনেও মিনবাড়ি বলে মারিলে লোকেশনটা দেখাইও দিব, কোনোবাই যদি গুৱাহাটীৰ কোনোবাই আহিব বিচাৰে মিনবাড়ি বলে মারি দিলে লোকেশনটা মানে মেপত লৈ লব, যিয়ে মানে বস্তুটো চাই পেলাই কিনিব বিচাৰে তেওঁলোকৰ কাৰণে তো অপশ্যন হল আমাৰ তাতে আহিব পাৰে, যি মাছ লাগে আমি উঠাই দিম, যি মাছ মাছ লাগে বা সাগরীয় মাছ লাগে বা মাংস লাগে, অনলাইন সুবিধা আছে, মই কৈ আছো এইটো, সো যদি ধৰাচোন তুমি নিজে কিছুমান মানুহে তো মেক্সিমাম মানে নিজে কিনিব মানে নিজে চাই কিনিব বিচাৰে বস্তু, তেনেকুৱা হলে ইয়াতে আহি কিনিব পাৰে, ছেকেণ্ড অপশ্যন কি কিছুমানৰ আজিকালি টাইমৰ অভাৱ, সো যদি তেনেকুৱা হোম ডেলিভারি যদি লাগে তেতিয়াহলে আমাৰ এপ আছে, এপটোৰ নাম হল মিনবাড়ী, MINBURY, আৰু আমাৰ এটা নম্বৰ এটা আছে, নম্বৰটো হৈছে 7099, ইয়াতে আছে বেনাৰত লিখা 7099065777, এইটো নম্বৰত যদি কল কৰে তেতিয়া আমি ডেলিভাৰী কৰাই দিম, গোটেই গুৱাহাটীতে একৰছ গুৱাহাটী আমি ডেলিভাৰী কৰোঁ, চ' এপৰ দ্বাৰা অৰ্ডাৰ কৰিব পাৰে, ফোন কৰি অৰ্ডাৰ কৰিব পাৰে, আৰু ৱেবছাইটো আছে আমাৰ www.minbari.com, ৱেবছাইটৰ পৰা অৰ্ডাৰ কৰিব পাৰে, চ' তিনিটা অপশ্যন, চাৰিটা অপশ্যন মানে ইয়াতে আহিও কিনিব পাৰে। প্রিয় দর্শক, এইদরে আপনার দেখালো একটা নতুন কনসেপ্ট, আপনাদের প্রথমতে দেখালোয় দোকানখনের ভিতর দুটা ডর পুখুরী, পুখুরীত এনেদরে মাছ রাখিছে, আর সি ফুড আছে, চিকেন আছে, আচার, বিভিন্ন প্রকার আচার আছে, আচার আছে, কণী আছে, এইদরে আগবাড়ি আছে, এইদরে প্রায় দুবছর, আড়াই বছর হয়ে গেল, আড়াই বছর হয়ে গেল, আপনার বহুত বহুত শুভেচ্ছা জানাইছো, এইদরে আপনার আগবাড়ি যাও তার কামনা করেছো। প্রিয় দর্শক, এই মুহূর্ত আপনার মাজের মানে বিদায় লো, ধন্যবাদ।